আমি ছাত্রছাত্রীসকলৰ জ্ঞাতার্থে জনাব বিচাৰো এনটি আয়োজন কৰা কমন ইউনিভাৰ্সিটি এন্ট্ৰেন্স টেষ্ট 2022ৰ অনলাইন ফৰ্ম ফিলআপৰ প্ৰক্ৰিয়াৰ ডেট ইতিমধ্যে এক্সটেণ্ড কৰা হৈছে 18 জুন 2022ৰ পৰা 4 জুলাই 2022লৈ গতিকে যিবোৰ ছাত্রছাত্রী এতিয়াও ফৰ্ম ফিলআপ কৰিবলৈ বাকী আছে নাইবা তেওঁলোকৰ কিছুমান খকজা আছিল বা বিভিন্ন অসুবিধাৰ বাবে ফৰ্ম ফিলআপ কৰিব পৰা নাই তেনেকুৱা কেণ্ডিডেটসকলক এনটিএৰ ৱেবছাইট CUCET-2022 গৈ নিজৰ ৰেজিষ্টাৰ কৰিবলৈ অনুৰোধ জনোৱা হ'ল এনেকুৱা ধৰণৰ আপডেটসমূহ আপোনালোকে পাই থাকিবলৈ আমাৰ চেনেলটি ছাবস্ক্রাইব কৰিব ধন্যবাদ।